নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে পুনৰবাৰ টিপছ অসম ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল কুকুৰাবোৰৰ মাজত এটা সমস্যা দেখিবলৈ পোৱা যায় আৰু সেইটো হৈছে সুতীয়া খুঁটি লগা ইটোৱে আনটো খুটিয়াই ইটোৱে আনটোৰ পাখি খায় মাংস খায় তেজ খায় এই সমস্যাটো কুকুৰাবোৰৰ মাজত কোনকেইটা কাৰণৰ কাৰণে দেখিবলৈ পোৱা যায় আৰু ইয়াৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে কি কি কৰিব লাগে সেই বিষয়ে আমি আপোনালোকক এই ভিডিঅ'টোত জনাম ভিডিঅ'টো আপোনালোকে প্ৰথমৰ পৰা শেষলৈ ভালদৰে চাব আৰু যদি আপোনালোকে এই চেনেলটোত প্ৰথমবাৰ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল ঘণ্টিটো বজাই দিব বন্ধু বান্ধৱীসকল কুকুৰাবোৰৰ মাজত যে এই সুতীয়া সুটি লগা সমস্যাটো দেখিবলৈ পোৱা যায় তাৰ বহুতো কাৰণ আছে প্ৰথম কাৰণটো হ'ল যে যদি আপোনালোকে কুকুৰাবোৰক কম ঠাইত ৰাখে মানে যদি আপোনালোকে এশ কুকুৰাৰ কাৰণে এটা গঁড়াল নিৰ্মাণ কৰিছে আৰু সেই গঁৰালটোত যদি আপোনালোকে দুশটা কুকুৰা ৰাখে তেতিয়া কুকুৰাবোৰে ঠাই কম পায় যাৰ কাৰণে কুকুৰাবোৰৰ ষ্ট্ৰেছ হয় আৰু ইয়াৰ কাৰণে কুকুৰাবোৰৰ মাজত এই সুতীয়া সুঁতি লগা সমস্যাটো দেখিবলৈ পোৱা যায় কুকুৰাবোৰৰ মাজত যে সুতীয়া খুঁটি লগা সমস্যাটো দেখিবলৈ পোৱা যায় তাৰ দ্বিতীয় কাৰণটো হৈছে যে যদি আপোনালোকে কুকুৰাবোৰক ভাল কোৱালিটীৰ দানা খাবলৈ নিদিয়ে লগতে কুকুৰাবোৰক যিবোৰ পুষ্টিৰ আৱশ্যক হয় কুকুৰাবোৰক যিবোৰ নিউট্ৰেশ্যনৰ আৱশ্যক হয় যিবোৰ ভিটামিন মিনাৰেলৰ আৱশ্যক হয় সেইবোৰ যদি কুকুৰাবোৰে পৰ্যাপ্ত পৰিমাণে নাপায় তেতিয়া কুকুৰাবোৰৰ মাজত এই সমস্যাটো দেখিবলৈ পোৱা যায় কুকুৰাবোৰৰ মাজত যে সুতীয়া খুঁতি লগা সমস্যাটো দেখিবলৈ পোৱা যায় তাৰ তৃতীয় কাৰণটো হ'ল যে যদি আপোনালোকে কুকুৰাবোৰক কেৱল আৱদ্ধ পদ্ধতিতে পোহপাল দিয়ে সিহঁতক বাহিৰত মুকলি ঠাইত এৰি নিদিয়ে চাওক বন্ধু বান্ধৱীসকল এই সুতীয়া খুঁটি লগা সমস্যাটো সাধাৰণতে লোকেল কুকুৰাবোৰৰ মাজতে বেছিকৈ দেখিবলৈ পোৱা যায় আৰু লোকেল কুকুৰাবোৰে সাধাৰণতে বাহিৰত ঘূৰি ফুৰি ভাল পায় বাহিৰত মুকলি ঠাইত ঘূৰি ভাল পায় আৰু যদি আপোনালোকে সিহঁতক কেৱল আৱদ্ধ পদ্ধতিত পোহপাল দিয়ে তেতিয়া সিহঁতৰ ষ্ট্ৰেছ বেছি হয় সিহঁতৰ চাপ বেছি হয় যাৰ কাৰণে কুকুৰাবোৰৰ মাজত এই সমস্যাটো দেখিবলৈ পোৱা যায় কুকুৰাবোৰৰ মাজত যে সুতীয়া খুঁতি লগা সমস্যাটো দেখিবলৈ পোৱা যায় তাৰ তৃতীয় কাৰণটো হ'ল যে যদি কুকুৰাবোৰৰ কেলচিয়ামৰ অভাৱ হয় চাওক বন্ধু বান্ধৱীসকল যদি কুকুৰাবোৰে পৰ্যাপ্ত পৰিমাণে কেলচিয়াম লাভ নকৰে তেতিয়া কুকুৰাবোৰৰ মাজত এই সুতীয়া খুঁটি লগা সমস্যাটো দেখিবলৈ পোৱা যায় কুকুৰাবোৰৰ মাজত যে সুতীয়া খুঁতি লগা সমস্যাটো দেখিবলৈ পোৱা যায় তাৰ চতুৰ্থ কাৰণটো হ'ল যে যদি কুকুৰাবোৰৰ আয় দিনৰ অভাৱ হয় যদি কুকুৰাবোৰৰ আয় দিনৰ অভাৱ হয় তেতিয়া কুকুৰাবোৰৰ মাজত এই সুতীয়া খুঁতি লগা সমস্যাটো দেখিবলৈ পোৱা যায় কুকুৰাবোৰৰ মাজত যে এই সুতীয়া সুতি লগা সমস্যাটো দেখিবলৈ পোৱা যায় তাৰ পঞ্চম কাৰণটো হ'ল যে যদি আপোনালোকে লোকেল কুকুৰাৰ ফাৰ্মত বা লোকেল কুকুৰাৰ গঁড়ালত ৰাতিৰ ভাগতো লাইট জ্বলাই থৈ দিয়ে চাওক বন্ধু বান্ধৱীসকল লোকেল কুকুৰাবোৰক লোকেল কুকুৰাৰ দৰেই পোহপাল দিব লাগে আৰু যদি আপোনালোকে লোকেল কুকুৰাৰ ফাৰ্মত ৰাতিৰ ভাগতো লাইট জ্বলাই থৈ দিয়ে তেতিয়া কুকুৰাবোৰে ইটোৱে আনটোক আক্ৰমণ কৰে আৰু যাৰ কাৰণে এই সমস্যাটো বেছিকৈ দেখিবলৈ পোৱা যায় আপোনালোকে হয়তো এতিয়া গম পালে যে কোনকেইটা কাৰণৰ বাবে কুকুৰাবোৰৰ মাজত এই সমস্যাসমূহ দেখিবলৈ পোৱা যায় আৰু এতিয়া আমি আপোনালোকক জনাম যে এই সমস্যাৰ পৰা কেনেকৈ কুকুৰাবোৰক বচাব পাৰি সেই বিষয়ে চাওক বন্ধু বান্ধৱীসকল যদি আপোনালোকে এই সমস্যাৰ পৰা কুকুৰাবোৰক বচাই ৰাখিব বিচাৰিছে তেনেহ'লে প্ৰথম অৱস্থাৰ পৰাই আপোনালোকে সাৱধান হ'ব লাগিব প্ৰথম অৱস্থাৰ পৰাই যদি আপোনালোকে কুকুৰাবোৰক ভালকৈ পোহপাল দিয়ে তেতিয়া এই সমস্যাই কুকুৰাবোৰৰ মাজত দেখা নিদিয়ে যদি আপোনালোকে এই সমস্যাৰ পৰা কুকুৰাবোৰক বচাই ৰাখিব বিচাৰিছে তেনেহ'লে প্ৰথমতে কুকুৰাবোৰক আপোনালোকে ভালকৈ চোৱা চিতা কৰিব লাগিব সিহঁতক ঠাই দিব লাগিব মানে সিহঁতক আপোনালোকে যিটো গঁড়ালত ৰাখিব সেই গঁড়ালটোত জোখতকৈ অধিক কুকুৰা নাৰাখিব যিমান কুকুৰাৰ কাৰণে গঁড়ালটো নিৰ্মাণ কৰা হৈছে তাতকৈ কম কুকুৰা ৰাখিব বা সিমানখিনি কুকুৰাই ৰাখিব জোখতকৈ বেছি কুকুৰা সেই গঁড়ালটোত নাৰাখিব এই সমস্যাৰ পৰা কুকুৰাবোৰক বচাই ৰাখিবৰ কাৰণে দ্বিতীয়তে কুকুৰাবোৰক ভাল কোৱালিটীৰ দানা খাবলৈ দিব লাগিব লগতে কুকুৰাবোৰক যিবোৰ পুষ্টিৰ আৱশ্যক হয় কুকুৰাবোৰক যিবোৰ ভিটামিন আৰু মিনাৰেলৰ আৱশ্যক হয় সেইবোৰ সিহঁতক যোগান ধৰিব লাগিব এই সমস্যাৰ পৰা কুকুৰাবোৰক বচাই ৰাখিবৰ কাৰণে তৃতীয়তে কুকুৰাবোৰক বাহিৰত মুকলি ঠাইটো এৰি দিব লাগিব চাওক বন্ধু বান্ধৱীসকল আমি আপোনালোকক আগতেও জনাইছিলোঁ যে কুকুৰাবোৰে বাহিৰত মুকলি ঠাইত ঘূৰি ভাল পায় বিশেষকৈ লোকেল কুকুৰাবোৰে বাহিৰত মুকলি ঠাইত ঘূৰি ভাল পায় আৰু যদি আপোনালোকে সিহঁতক এটা সময় বাহিৰত মুকলি ঠাইত এৰি দিয়ে তেতিয়া এই সমস্যাসমূহ কুকুৰাবোৰৰ মাজত দেখিবলৈ পোৱা নাযায় কিয়নো সিহঁতে বাহিৰত বিভিন্ন ধৰণৰ ঘাঁহ বন কাষাই কীট পতংগ খায় মাটি খায় আৰু লগতে সিহঁতে বাহিৰত মুকলি ঠাইত ঘূৰি ফুৰে আৰু যাৰ কাৰণে সিহঁতৰ ষ্ট্ৰেছ কম হয় আৰু ষ্ট্ৰেছ কম হ'লে কুকুৰাবোৰৰ মাজত এই সমস্যাসমূহ দেখিবলৈ পোৱা নাযায় যদি আপোনালোকে দিনটো কুকুৰাবোৰক এৰি দিব নোৱাৰে তথাপিও চেষ্টা কৰিব এটা সময় সিহঁতক বাহিৰত মুকলি ঠাইত এৰি দিবৰ কাৰণে যদি আপোনালোকে এটা সময়ো সিহঁতক বাহিৰত মুকলি ঠাইত এৰি দিয়ে তথাপিতো এই সমস্যাই সিহঁতক দেখা নিদিয়ে আমি যেতিয়া আমাৰ এই কুকুৰাবোৰক কিছুদিন আগলৈকে আৱদ্ধ পদ্ধতিত পোহপাল দি আছিলোঁ তেতিয়া আমাৰ এই কুকুৰাবোৰৰ মাজতো এই সমস্যাই দেখা দিছিল কিন্তু যেতিয়া আমি আমাৰ এই কুকুৰাবোৰক বাহিৰত মুকলি ঠাইত এৰি দিবলৈ আৰম্ভ কৰিলোঁ তেতিয়াৰ পৰা এই সমস্যাটো সম্পূৰ্ণৰূপে বন্ধ হৈ গ'ল আমাৰ এই কুকুৰাবোৰে এতিয়া সুতীয়া সুতি নালাগে আপোনালোকে দেখিবলৈ পাইছে কিমান সুন্দৰকৈ এই কুকুৰাবোৰে বাহিৰত মুকলি ঠাইত চৰি আছে এই সমস্যাৰ পৰা কুকুৰাবোৰক বচাই ৰাখিবৰ কাৰণে চতুৰ্থতে কুকুৰাবোৰক কেলচিয়ামৰ যোগান ধৰিব লাগিব আপোনালোকে চজিনা গছৰ পাতো কুকুৰাবোৰক খাবলৈ দিব পাৰে কিয়নো চজিনা গছৰ পাতত প্ৰচুৰ পৰিমাণে কেলচিয়াম পোৱা যায় নাইবা আপোনালোকে বিভিন্ন ধৰণৰ কেলচিয়ামৰ টনিকো কুকুৰাবোৰক খাবলৈ দিব পাৰে যেনে কেলচিকেৰ কেলচিয়ামো সিহঁতক দিব পাৰে বা অষ্টভেদ কেলচিয়ামো সিহঁতক দিব পাৰে যদি আপোনালোকে সপ্তাহত তিনিদিন দিনত এবাৰ সন্ধিয়া সময়ত কেলচিকেৰ কেলচিয়াম বা অষ্ট্ৰভেদ কেলচিয়াম পানীত মিহলি কৰি খাবলৈ দিয়ে তেতিয়া কুকুৰাবোৰৰ মাজত এই সমস্যা দেখিবলৈ পোৱা নাযায় কুকুৰাবোৰক এই সমস্যাৰ পৰা বচাই ৰাখিবৰ কাৰণে পাঁচ নম্বৰতে কুকুৰাবোৰৰ ঠোঁট কাটিব লাগিব ঠোঁট কটা মেচিন পোৱা যায় আৰু মেচিনৰ সহায়ত যদি আপোনালোকে কুকুৰাবোৰৰ ঠোঁট সময়মতে কাটি দিয়ে তেতিয়া এই সমস্যাটো কুকুৰাবোৰৰ মাজত দেখিবলৈ পোৱা নাযায় বন্ধু বান্ধৱীসকল যদি আপোনালোকে এদিনীয়া কুকুৰাৰ পোৱালি ফাৰ্মত ভৰাই তেনেহ'লে বিছৰ পৰা পঁচিছ দিনৰ পাছত কুকুৰাৰ পোৱালিবোৰৰ ঠোঁট কাটিব লাগে আৰু দ্বিতীয়বাৰ যদি আপোনালোকে ঠোঁট কাটে তেনেহ'লে দুমাহৰ পাছত কাটিব আৰু যদি আপোনালোকে কুকুৰাবোৰক কণী উৎপাদনৰ কাৰণে পোহপাল দিয়ে বা অন্য কিবা কাৰণত যদি কুকুৰাবোৰক দীঘলীয়া সময়ৰ কাৰণে পোহপাল দিয়ে তেনেহ'লে পাঁচ মাহৰ পাছত কুকুৰাবোৰক তৃতীয়বাৰৰ বাবে ঠোঁট কাটিব লাগে কুকুৰাবোৰক এই সমস্যাৰ পৰা বচাই ৰাখিবৰ কাৰণে ছয় নম্বৰতে কুকুৰাবোৰক নিমখ খাবলৈ দিয়ক হয় বন্ধু বান্ধৱীসকল আয়ডিনৰ অভাৱৰ কাৰণে কুকুৰাবোৰৰ মাজত এই সমস্যা দেখিবলৈ পোৱা যায় আৰু যদি আপোনালোকে কুকুৰাবোৰক নিমখ পানীত মিহলি কৰি খাবলৈ দিয়ে তেতিয়া এই সমস্যাৰ পৰা আপোনালোকে কুকুৰাবোৰক বচাই ৰাখিব পাৰিব এশ কুকুৰাৰ হিচাপত আপোনালোকে পোন্ধৰ গ্ৰাম নিমখ ল'ব আৰু সেইটো পানীত মিহলি কৰি কুকুৰাবোৰক খাবলৈ দিব বন্ধু বান্ধৱীসকল এটা গুৰুত্বপূৰ্ণ কথা আমি আপোনালোকক জনাই দিব বিচাৰিছোঁ যে যদি আপোনালোকে বৰ্তমান সময়ত লোকেল কুকুৰাক পোহপাল দি আছে আৰু যদি আপোনাৰ ফাৰ্মত এই সমস্যাটো চলি আছে তেনেহ'লে এই সমস্যাৰ পৰা কেনেকৈ পৰিত্ৰাণ পাব এতিয়া আমি আপোনালোকক জনাই আছোঁ চাওক বন্ধু বান্ধৱীসকল যদি কুকুৰাবোৰে ইটোৱে আনটোৰ পাখি ইতিমধ্যে খাবলৈ আৰম্ভ কৰিছে আৰু কোনোবা কুকুৰাৰ যদি তেজ ওলাবলৈ আৰম্ভ কৰিছে তেনেহ'লে আপোনালোকে তৎক্ষণ সেই কুকুৰাবোৰক বেলেগ কৰি দিয়ক মানে যিবোৰ কুকুৰাৰ পাখি নষ্ট হৈ গৈছে যিবোৰ কুকুৰাৰ তেজ ওলাই আছে সেইবোৰ কুকুৰাক একেলগে নাৰাখিব সেইবোৰ কুকুৰাক বেলেগ কৰি দিয়ক আৰু সিহঁতক বেলেগকৈ ৰাখি চিকিৎসা কৰক এতিয়া আমি আপোনালোকক জনাম যে আপোনালোকে চিকিৎসা কেনেকৈ কৰিব চাওক বন্ধু বান্ধৱীসকল যিবোৰ কুকুৰাৰ তেজ ওলাবলৈ আৰম্ভ হৈছে আৰু য'ৰ পৰা তেজ ওলাই আছে সেইখিনি ঠাইত আপোনালোকে শুকান হালধি বা কেঁচা হালধি লগাই দিব আৰু যদি আপোনালোকে একেৰাহে তিনিদিন বা চাৰিদিন শুকান হালধি বা কেঁচা হালধি লগাই দিয়ে তেনেহ'লে সেই ঘাঁহখিনি শুকাবলৈ আৰম্ভ হ'ব আৰু ইয়াৰ সমান্তৰালভাৱে আপোনালোকে আৰু এটা কাম কৰিব লাগিব সেই কুকুৰাবোৰক আপোনালোকে ভাল কেলচিয়ামযুক্ত আৰু ভাল ভিটামিনযুক্ত খাদ্য খাবলৈ দিব লাগিব আৰু যেতিয়ালৈকে সেই কুকুৰাবোৰৰ ঘাঁহ ভালকৈ নুশুকায় আৰু যেতিয়ালৈকে কুকুৰাবোৰৰ পাখি ভালকৈ নাহে তেতিয়ালৈকে সেই কুকুৰাবোৰক আপোনালোকে বাকী কুকুৰাবোৰৰ লগত নাৰাখিব বন্ধু বান্ধৱীসকল এইখিনি আছিল কিছু তথ্য আমি আপোনালোকক জনালোঁ আৰু যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু ভিডিঅ'টোৰ জৰিয়তে কিবা এটা শিকিব পাৰিছোঁ বুলি ভাবে তেনেহ'লে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰি দিব আৰু যিমান পাৰে ভিডিঅ'টো নিজৰ বন্ধুবৰ্গৰ মাজত আৰু পৰিয়ালবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিব এই ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিছোঁ ধন্যবাদ